সুপ্রভাত, গুড মর্নিং সকলোকে নমস্কাৰ জনাইছোঁ তথা স্বাগতম জনাইছোঁ। আজি এয়া দেখিছেনে শুকান জলকীয়া তিয়াই থৈছিলোঁ, আদা নহৰু আৰু এয়া। এবিধ মাছক শিদল মাছ বুলি কোৱা হয়। এবিধ মণিপুৰী লোকসকলৰ অতি প্ৰিয়। এয়া শিদল মাছ অৱশ্যে মণিপুৰৰ পৰাই অনা হৈছে। শিদল মাছ আমাৰ এটা কামত বৰ উপকাৰ দিয়ে, গম পাইনে? আমাৰ মেলেৰিয়া বা জ্বৰ চৰ্দি হৈ থাকিলে এই শিদল মাছৰ চাটনি খালে তাৰ পৰা উপশম পোৱা যায় বুলি কয়। সেয়ে এয়া শিদল মাছৰ চাটনি বনাম আজি মই। একো ইয়াত বিশেষ হেৰি নাই, এইখিনি মই একেলগে একো নকৰোঁ, মিক্সিত মাৰি ল'ম আৰু এয়া অকণমান গৰম কৰি ল'ম। তাৰপিছত মিক্সিত নিমখ দি পেলাই পিঁয়াজ দি মাৰিম। তাত কেঁচা পিঁয়াজ কাটি দিব পাৰে, কেঁচা মচন্দৰী, ধনিয়া শাক আদি দি এই চাটনিবিধ খাব পাৰে। এই চাটনিবিধ অতি সোৱাদ হয়। চাটনিবিধ হোৱাৰ পিছত আপোনালোকক এবাৰ দেখুৱাম বাৰু। যিসকলে মোক ভিডিঅ'ৰ যোগেদি ইমান মৰম চেনেহ দিছে সেইসকলক মোৰ আন্তৰিক ধন্যবাদ। আগলৈকো আপোনালোকে এনেদৰে মৰম চেনেহ দি যাব। আৰু যিসকল দেশ বিদেশৰ বন্ধু বান্ধৱী, সবকো মেৰা প্ৰণাম, আপ লোগোনে মুঝে ইতনা মদদ কিয়া হে, তো দেখতে যাইয়ে।